নমস্কাৰ, পিয়ান বৰা ইউটিউব চেনেলটোৰে আপোনালোকক স্বাগতম। আজি মই এটা কবিতা আবৃত্তি কৰিছোঁ। কবিতাৰ শিৰোনাম ধেমেলীয়া। কবি পিয়ান বৰা। ধেমেলীয়া। ধেমেলীয়া মন মোৰ কবিতাৰ পাত, দুটি ওঠত মিচিকীয়া হাঁহি, ভাল লগা কিছুমান কথা তোমাৰ মোৰ মাজত। আপোন পাহৰা হৈ তোমাৰ নামত সকলো পাহৰি পেলাওঁ, হাজাৰ সপোন দেখোঁ তোমাক লৈ, নিথক নানামিল কাহানিও। মনৰ মাজত থকা কিছুমান কথা কাকো বুজাব নোৱাৰা হৈ পৰিলোঁ। মুকলি আকাশত বগলী উৰিল, নাজানো মোৰ মনৰ ডেউকাত কিয় আজি থৰ হৈ পৰিল। মনৰ ফুলনিত হাজাৰ ফুল ফুলিল, কিন্তু সেই বাগিচাৰ ফুলনিক মালিক কেতিয়াও বিচাৰি নাপালোঁ। বাৰীৰ দুবৰি গছকত মৰহিল, সপোন ভাগিল ঠিক তেনেদৰে। বাটৰ বাটৰুৱা বাটে বাটে গুচি গ'ল, থৈ গ'ল মনৰ আবেগ, দুচকুত ৰৈ গ'ল চকুপানী। মনৰ মাজত লিখা তোমালৈ বুলি চিঠিখন আজি সামৰি ৰাখিলোঁ, জীৱন বাটত যদি কেতিয়াবা লগ পাওঁ তেতিয়া দিম বুলি। আঘোণৰ ধাননি সোণগুটি পথাৰত, পোহত লখিমী আদৰো, আঘোণত ভোগালী মানিম বুলি। ফাগুন আহিল, বতাহ বলি সৰিলে গছৰ পাত, কবিয়ে কৰিলে মনৰ কথা আনৰ আগত প্ৰকাশ, লিখিলে নতুন কথা। ফাগুন গ'ল, চ'ত আহিল, ঋতু সলনি হ'ল, গছত ওলাল নতুন সুখ, প্ৰকৃতিৰ বুকুলৈ আহিল বতাহ।